আপুনি বাৰু গেছৰ সমস্যাত বেছিকৈ হাৰাশাস্তি হৈ আছে নেকি বাৰু মই ডিটেইলছত ভিডিঅ'টো দিছিলোঁ বহুত দীঘল হৈ গ'ল বৰিং হৈ যাব শ্বৰ্টকাট এটা ভিডিঅ' বনাইছোঁ গেৰাণ্টি আছে আপোনাৰ ঠিক নহ'লে কমেণ্ট বক্সত মোক কমেণ্ট কৰিব দেই এতিয়া চাওক মই এই কাগজখনৰ ওপৰত দুভাগ আটা ল'লোঁ আপুনি ইয়াতে গম পাইছে এইখিনি কেনেকুৱা এটা আৰু এইখিনি কেনেকুৱা এটা দেখিছে এইখিনি যথেষ্ট ভোচা থকা নহয়নে আৰু এইখিনি হ'ল একদম মিহি যিখিনি খচিলে নহয় আঠা আঠা ভাৱ হ'ব এতিয়া চিন্তা কৰক চাপ'জ এইখিনি ময়দা টাইপে হৈ যায় ন যেতিয়া আপুনি এই এনেধৰণৰ খোৱা বস্তুবোৰ খাব চিপকু চিপকুকৈ আপোনাৰ পেটত য'তে ত'তে লাগি ধৰিব যিটো লেটিন ক্লিয়াৰ নহয় আচলতে এতিয়া এই যে ভোচা এটাখিনি মই কেনেকৈ খাম চাব হা চালনীখন একদম মিহি চালনী হয় আটা চলা এইখনত মই নাচালোঁ আপোনালোকে ভাবিব হয়তো এই মিহি আটাখিনি যেতিয়া মই নাখাওঁ আচলতে বেছি ৰিফাইন কিয় আনিলোঁ আচলতে আমাৰ এইবোৰ বাগানত কোৱাটাৰত থাকোঁ যিহেতু আমি টি গাৰ্ডেনত এইখিনি আমি ফ্ৰীকৈ পাওঁ যোৱাবাৰ ৰেচন এনেকুৱা দিছিলি আৰু এইবাৰ দিছে এনেকুৱা এতিয়া মই এইখিনি চাল যিখিনি ভোচা থকা দেই মোৰ চালনী দেখিছেনে ভঙা কিমান ডাঙৰ ডাঙৰ ফুটা দেখিছেনে এইখনত চালিম আচলতে এইখিনি আচলতে দিন হৈ গ'ল বহুতখিনি বহুতখিনি আটা দিয়ে যে থাকি যায় সেইকাৰণে বেয়াও হৈ যায় তথাপি মই এইখিনি খাম চাব দেই এইখিনি যদিও ভাল এইখিনি নাখাওঁ এইখিনি খাম ভুচাই চুচাই খাম দেখিছে পুৰা ভুচাখিনি যাবলৈ দিলোঁ দেখিলে এই যে ভোচাখিনি মই ইয়াত দি পেলাই খাম শুকান ৰুটি চব্জিৰ লগত এতিয়া ৰাতি সেইখিনিয়ে আপোনাৰ ৰাতিপুৱা লেট্ৰিন ক্লিয়াৰ হোৱাত সহায় কৰিব চাব মোৰ ফৰ্মুলা হয়নে নাই ছেকেণ্ডটো টিপছ হ'ল আপোনালোকৰ যিকোনো খালে ধৰক খোৱাটোতো খায়েই থাকিব জীৱা খালেতো নাবাচে সেইকাৰণে আপোনালোকে এইটো বেল ফল চাওক বেল বুলি যে কয় যদি এতিয়াও সম্ভৱ হয় যদি পায় নিশ্চয়কৈ এফাল হ'লেও আপুনি গোটেইখিনি জাষ্ট পেলাব এনেকুৱাই খাব এফালমান ৰাতি আপুনি শোৱাৰ আগতে খাই থওক ৰাতিপুৱা আপোনাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট পেট ৱাছ তেতিয়া পেটটো আপোনাৰ চাফা হৈ যাব নহয় আপোনাৰ গেছৰ প্ৰব্লেম নহয় আৰু যদি আপোনালোকৰ ওচৰত বেলটো নাই চিন্তা কৰাৰ কোনো কাৰণ নাই এইটো হ'ল এটা বৈদ্যনাথ এই বহুত দিনত পৰি থকা এটা পেকেট বৈদ্যনাথ দেখিছে ৰ'ব ইংলিছতো চাই লওক বৈদ্যনাথৰ ইছ গোল দেখিলেনে চিন্তা কৰাৰ কোনো কাৰণ নাই কিবা আটা ভুচাৰ নিচিনা ওলাব ভিতৰত জাষ্ট আপোনালোকে দুই চামুচ এনেকুৱা গিলাচত গুলিও খাব পাৰে নহ'লে কি কৰিব আপুনি পূৰা মুখত পূৰা টেন এম এলৰ চামুচ হ'ব লাগিব হা দুচামুচ আপোনালোকে মুখত লৈ লওক আৰু ঠাণ্ডা পানী এনেকুৱা মুখত দি পেলাই জাষ্ট গোল খুৱাওক মানে মুখখনত তেনেকুৱা গিলি দিবলৈ চেষ্টা কৰক পিছল হয় আপোনাৰ অট'মেটিকলি গিলি দিব পাৰিব ৰাতিও খাব পাৰে ৰাতিপুৱাও খাব পাৰে কিন্তু খালী পটত নাখাব দিয়ক ৰাতি শোৱাৰ সময়ত বা ভাত খাই খালেও হ'ব বা যিকোনো সময়তে খাব পাৰে ন' প্ৰব্লেম খালী শুই উঠি খাব নালাগে মোৰ আইডিয়াকেইটা কেনেকুৱা পালে প্লিজ কমেণ্ট কৰিব হাঁ